অযোধ্যাৰ মহামানী হে মন্দিবৰ মহাৰাজ আৰু মোৰ স্নেহৰ ভাই বুজা নাই অযোধ্যাৰ ৰাজা আজি এই দখলটি ৰাবে পৰা নাই আবাহন বিসৰ্জন নহে অবিৰি নাৰিকল তিথি কিংবা পূজা অভিযান তথাপি তোমাৰ অযোধ্যাৰ প্ৰজাৰ মুখত কোনো যেন মই মংগল ৰৈ জাগ্ৰত কথাৰ মাজত যেন হয় বোলা হ'ল হে মন্দিৰ আৰু মোৰ স্নেহৰ ভাই হ'ল বুজা নাই মই ইয়াৰ মহারাজ মন্দিৰ মেরেছি মহেন্দ্র ক্ষণ আছে অযোধ্যা রাজ্য ভ্রমণে তো অযোধ্যাবাসী অযোধ্যা রাজদম্পতি ভক্তি অর্ঘ অর্পণের মন্দিৰ কাৰ্য নিষ্ঠা অসংখ্য সভা রাজপুত্র মহত্তর পূজা নেদেখিলে রাজ্যশ্রী রাজ্য এরি দুর্দিন কাজটা করে যথেষ্ট বচন মন্দিৰ মনুষ্যৰ মনুষ্যত্বক অনাদৰ কৰি দেৱতাৰ পূজা কৰোঁ বুলি যি জাতিয়ে কৰে অভিমান সেই জাতিৰ নিষ্ফল প্ৰয়াস দেখি দেৱতায়ো শাৰীৰিক কথা সঁচা কথা দাদা আজি অযোধ্যাত দেৱতাতকৈও শ্ৰেষ্ঠ দেৱতাৰ পুণ্য জন্মোৎসৱ আমি সমূহ অযোধ্যাবাসীয়ে একেলগে মিলি কৰোঁ সমাপন মন্দিৰ মহারাজ আৰু মোৰ স্নেহৰ ভাই দাদা পিতৃ প্ৰদত্ত অযোধ্যাৰ ৰাজ সিংহাসনত অধিষ্ঠিত হৈ ভবা নাই কাহানি মই এই মোৰ জীৱন সাৰ্থক অযোধ্যাৰ প্ৰাণ সমপ্ৰিয় প্ৰজাজনক সেবিবৰ যি বা এক মই লভিছো সুযোগ সেয়েহে পৰম সৌভাগ্য মোৰ প্ৰকৃত গৌৰৱ মন জীৱন মহারাজ আৰু ভাই জীৱন পথত আগুৱাই এটিপথ আজি জনাও সৰল প্ৰীতি আপুনি বেয়াৰ আৰু দেৱী জানকী মাতৃ তুল্য স্নিগ্ধ অন্তৰাৰ খাতা ঈশ্বৰক প্ৰজাৰ তুষ্টিৰ বাবে হ'লে প্ৰয়োজন প্ৰজাৰ তুষ্টিৰ বাবে হ'লে বিসৰ্জিব পাৰোঁ যেন মই মোৰ এই তুচ্ছ বিলাসী জীৱন সকলোতে মিলি কৃতজ্ঞতাৰ শিৰামত পদক অংকত ভকতিৰ চন্দন মিশ্ৰ অৰ্পিত উৎপাদন খণ্ড কৰোঁ জন্ম অযোধ্যাত উচ্চস্বৰে সকলোৱে কৰা জয় কৰি গাঁৱৰ অযোধ্যাপতি বলক মন্ত্ৰী বলক ভাই এবে আমি নিজ নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ মহারাজ